বিত্ত মন্ত্রী অজন্ত নেউগে দাখিল করিলে 2023-24 বর্ষৰ বাজেট ৰাজ্যখনৰ সামগ্ৰিক অৰ্থনৈতিক কাঠামো সুদৃঢ় কৰাৰ ক্ষেত্ৰত বিৰোধীৰ সমালোচনা শাসক পক্ষৰ আদৰণি বাজেটক উচ্চ প্ৰশংসা মুখ্যমন্ত্ৰীৰ পুনৰুজ্জীৱিত অসমৰ লক্ষ্যক আৰু এখোজ আগুৱাই লৈ গৈ অসমৰ সৰ্বাংগীন বিকাশৰ আশা আকাংক্ষাৰে এই বিত্তীয় বৰ্ষৰ বাজেট অসম বিধানসভাত উপস্থাপন কৰিলে এই বাজেটৰ কেইটামান গুৰুত্বপূৰ্ণ দিশ হ'ল যে প্ৰথমবাৰৰ বাবে অসমত 2,00,000 যুৱকক আত্মসংস্থাপন দিবৰ বাবে 5,000 কোটি টকাৰ আবণ্টন কৰা হৈছে 1,00,000 চৰকাৰী চাকৰিৰ সংকল্প পুনৰ দোহৰা হৈছে আৰু মাইক্ৰ'ফাইনেন্স ঋণ ৰেহাইৰ ক্ষেত্ৰতো বেংকক ঋণ উভতাই দি মহিলাসকলক NOC প্ৰদান কৰাৰ কথা এই বাজেটত কোৱা হৈছে ৰাজ্য চৰকাৰৰ বিত্তমন্ত্ৰী অজন্ত নেউগে বৃহস্পতিবাৰে বিধানসভাৰ মজিয়াত দাখিল কৰিলে 2023-24 বিত্তীয় বৰ্ষৰ বাজেট 2003-ত গিনিজ ৱৰ্ল্ড ৰেকৰ্ড লিমিটেড দুখীয়াক সকাহ দিয়াৰ উদ্দেশ্যৰে দাখিল কৰা এই বাজেটক লৈ শাসকীয় পক্ষ উৎসাহী যদিও বিৰোধীৰ মতে বাজেটত চমকৰ বাহিৰে একো নাই বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মতে চৰকাৰে অসমীয়া সমাজখনক দৃষ্টিকটুভাৱে অপমান কৰিছে গাঁৱত খেল পাতিব তাকো 10,000 টকা দিব গাঁওখনত প্ৰতিষ্ঠা দিৱস পাতিব তাকো 10,000 টকা দিব ইয়াৰ অৰ্থবিলাক এনেকুৱা হৈছে যে আমাৰ অসমীয়া মানুহৰ মান সন্মান আত্মসন্মান একো নাই নিজৰ ঘৰৰ মানে লোকৰ পিঠাৰে বিহু এইটো মানে প্ৰতীয়মান কৰিব বিচাৰিছোঁ মই এনেকুৱা কোনো আঁচনি দেখা নাই যে চৰকাৰে এনেকৈ চৰকাৰমুখী বা পৰজীৱী কৰে এইটো মানে আত্মসন্মানত লাগিব লাগে অসমীয়াসকলৰ যে আমাক মানে চৰকাৰখনে ইমান নিকমা বুলি ভাবিছে আৰু এইটো সঁচাকৈ দুখজনক এআইডিএফৰ মতে চৰকাৰে ঋণ লৈ অসমত হিতাধিকাৰী সৃষ্টি কৰিছে চৰকাৰৰ এনেবোৰ সিদ্ধান্তই অসমৰ আৰ্থিক ব্যৱস্থাটোক ধ্বংস কৰিব শ্ৰীলংকা সদৃশ পৰিৱেশৰ সৃষ্টি হ'ব অসমত শ্ৰীলংকাৰ কি অৱস্থা হৈছে আপোনালোকে নিশ্চয় জানে পাকিস্তানৰ কি অৱস্থা হৈছে আপোনালোকে নিশ্চয় জানে ঠিক একেটা কনচেপ্ট আমাৰ অসম ৰাজ্যৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বা বিত্তমন্ত্ৰী ডাঙৰীয়াই যি বাজেট পেশ কৰিছে এই বাজেটৰ জৰিয়তে আমি দেখিছোঁ যে এই বাজেটৰ জৰিয়তে আল্টিমেটলি ধাৰ কৰি ঘি খোৱাৰ যিটো প্ৰৱণতা সেই একেটাকে বুজাইছে পুৰণা বটলত নতুন মদ ভৰোৱাৰ বাহিৰে একো নাই এইখন বাজেটত মন্তব্য বিধায়ক মনোৰঞ্জন তালুকদাৰৰ নতুন বটলত পুৰণি মদ ভৰাই দিছে যোৱাবাৰৰ যিখন বাজেট সেইখন বাজেটকে মোটামুটিভাৱে একে কণ্টিনিউৱেশ্যন কৰিছে আৰু অন্য একো নাই বিৰোধীৰ এই সমালোচনাৰ বিপৰীতে বাজেটক লৈ সন্তুষ্ট শাসক পক্ষৰ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ মতে নতুন ঘৰ বনাবলৈ ঋণ ল'বই লাগিব এখন উন্নয়নমুখী বাজেট আৰু এই বাজেটখনে চহৰ আৰু গাঁও সমাহিত কৰি উন্নয়নৰ এক দিশা এই বাজেটত দেখিবলৈ সক্ষম হৈছে ঋণ নল'লে ভাল ঘৰ বনাব নোৱাৰে ঋণ লোৱাটো বেয়া কাম নহয় ঋণ ৰিকভাৰী কৰিব লাগে ঋণটো দেৱলীয়া হ'ব নালাগে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মতে বিৰোধীয়ে অযথা হৈচৈ লগাইছে এদিন কংগ্ৰেছেই অসমত ভোটৰ স্বাৰ্থত হিতাধিকাৰী সৃষ্টি কৰিছিল এতিয়া সমালোচনা কৰি কি লাভ কংগ্ৰেছ দলে কৰিছিল আগতে কংগ্ৰেছ দলে কি কি কৰিছিল আমি ক'ব পাৰোঁ এতিয়া ঘপককৈ তেওঁলোক হিতাধিকাৰীৰ বিৰোধী হৈ গ'ল কংগ্ৰেছ দলে কিভাৱে কি নাভাৱে তেওঁলোকে নিজেও নাজানে কংগ্ৰেছ চৰকাৰে থাকোঁতে তেওঁলোকে এইবিলাক আৰম্ভ কৰিছিল সূতা দিয়া কম্বল দিয়া আঁঠুৱা দিয়া তাৰপাছত তেওঁলোকৰ সুৰটো হঠাৎ কেনেকৈ বদলি গ'ল তেওঁলোকক এবাৰ সুধিব মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মৰ মতে এইখন এখন সৰ্বাংগ সুন্দৰ বাজেট মন্ত্ৰীগৰাকীৰ বিভাগে লাভ কৰিছে যথেষ্ট ধন মই বিভাগৰ মন্ত্ৰী হিচাপে মোৰ বিভাগত কিছু বৃদ্ধি হৈছে ছয়েল কনজাৰ্ভেশ্যন হিচাপে 182.62 কৰোৰ আৰু হেণ্ডলুম টেক্সটাইল হিচাপে 377 কৰোৰ এইধৰণে দিছে আৰু প্ৰায় মানে 3,900 এই ধৰণৰ BTC বাজেট এইটো ইনক্লুডিং মানে ৰেভিনিউ বাজেট হয় আৰু চেলাৰী কম্পনেণ্ট বাজেটক লৈ অসন্তুষ্ট বিধায়ক ৰকিবুল হুছেইন এইখন এখন কনফিউজ বাজেট আমি অহাকালি যিখিনি ক'বলগীয়া আছে এই চৰকাৰখনে বিভ্ৰান্তিকৰ বাজেট গতিকে এই কথাবিলাক আমি অহাকালি বাজেটৰ যোগেদি বক্তৃতাৰ যোগেদি আপোনালোকৰ যোগেদি ৰাইজক আমি কথাখিনি জনাম ৰূপজ্যোতি কুৰ্মীয়ে বাজেটত দেখিছে আশাৰ ৰেঙনি ইমানে আজি আঁচনি গ্ৰহণ কৰিছে অসমৰ ৰাইজ উপকৃত হ'ব মই আনন্দিত এজন বিধায়ক হিচাপে অসমৰ সন্তান হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ বিত্তমন্ত্ৰী ডাঙৰীয়ানিক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ বিৰোধীৰ সমালোচনাক প্ৰত্যুত্তৰ দি লক্ষণীয়ভাৱে মুখ্যমন্ত্ৰীয়ে কয় যে হিতাধিকাৰী সৃষ্টি কৰাটোৱে চৰকাৰৰ লক্ষ্য বিৰোধীৰ সমালোচনা চৰকাৰৰ বাবে আশীৰ্বাদ আমাৰতো কামেই সেইটো হিতাধিকাৰী সৃষ্টি কৰা আমিতো চৰকাৰত আহিছোঁহে হিতাধিকাৰী সৃষ্টি কৰিবৰ কাৰণে নহ'লে মন্ত্ৰীসকল হিতাধিকাৰী হ'লে হ'ব নেকি ৰাইজতো হিতাধিকাৰী হ'ব লাগিব
মুখ্যমন্ত্ৰীজন তো মই হিতাধিকাৰী হৈ গলো অজন্তা নেওক বাইদেউ মন্ত্ৰী হিতাধিকাৰী হল পিজুজ হাজৰিকা হিতাধিকাৰী হল এতিয়া গাঁৱৰ মহিলা গৰাকীওটো হিতাধিকাৰী হ'ব লাগিব হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে বিৰোধী আজুক মুখ জিখেনি কথা কৈছে সেইখিনি আমি আশীৰ্বাদ বুলি গ্ৰহণ কৰো এইদৰে ৰাজ্য চৰকাৰৰ বাজেটখনক লৈ নিজা নিজা মন্ত্ৰী বাগ্ৰহালে বিভিন্ন জনে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ